বৰ্তমান সময়ত চাৰিওফালে কেৱল হিংসা, হত্যা আৰু অপৰাধজনিত ঘটনাই জৰ্জৰিত কৰি পেলাইছে সমগ্ৰ দেশবাসীক। শিশুৰ পৰা আদি কৰি বৃদ্ধলৈকে কোনো সাৰি যোৱা নাই এই অপৰাধৰ পৰা। এইখন অসমতে পুনৰবাৰ সংঘটিত হৈছে এক হৃদয়বিদাৰক ঘটনা। আচলতে এয়া আত্মহত্যা নে হত্যা? জুৰিয়াৰ কণমণি পথাৰত চিপ লৈ থকাৰ অৱস্থাত উদ্ধাৰ হৈছে 11 বছৰীয়া কন্যা শিশুৰ মৃতদেহ। উল্লেখযোগ্য যে নিজ ঘৰতে চিপ লৈ ওলমি আছিল শিশুগৰাকী। মৃত শিশুগৰাকী কদমনি পথাৰ গাঁৱৰ আব্দুল মান্নানৰ কন্যা মনোৱাৰা বেগম বুলি জানিব পৰা গৈছে। পৰিয়ালৰ লোকৰ অভিযোগ অনুসৰি কাজিয়াৰ প্ৰতিশোধ লৈছে এক দুষ্টচক্ৰই। ঘৰত কোনো নথকাৰ সুযোগতে হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা বুলি অভিযোগ তুলিছে পৰিয়ালৰ লোকে। ইতিমধ্যে জুৰিয়া আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ তদন্তও আৰম্ভ কৰিছে। এয়া হত্যা নে আত্মহত্যা সেয়া আৰক্ষীৰ তদন্তৰ পাছতহে পোহৰলৈ আহিব। আজিৰ ভিডিঅ'টো ইমানেই আছিল। শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।